স্বাধীনতাৰ ৭৫ বছৰ উপলক্ষে অসমৰ মুখ্যমন্ত্ৰীয়ে যি কাৰ্যসূচী লৈছে সেই কাৰ্যসূচী আমি নিশ্চয় আদৰণি জনাম। আমাৰ কিবা নীতিগত পাৰ্থক্য থাকিব পাৰে, কিন্তু ৰাষ্ট্ৰীয় পতাকাৰ ক্ষেত্ৰত এগৰাকী মুখ্যমন্ত্ৰী হিচাপে নতুন প্ৰজন্মক ৰাষ্ট্ৰীয় পতাকাৰ প্ৰতি সন্মান জনাবৰ কাৰণে উদ্বুদ্ধ কৰিবৰ কাৰণে যি কাৰ্যসূচী লৈছে, আৰু সেই কাৰ্যসূচীৰ মাজত আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কোষাধ্যক্ষ তথা প্ৰাক্তন মন্ত্ৰী আৰু এগৰাকী প্ৰাক্তন শিক্ষাবিদ শ্ৰীযুত শৰৎ বৰকটকী ছাৰকো সামৰি লোৱাৰ কাৰণে মই নিশ্চয় মুখ্যমন্ত্ৰীক ধন্যবাদ দিম। আৰু মই আশা কৰিম যে ৰাষ্ট্ৰীয় প্ৰেম আৰু জাতীয় প্ৰেমৰ এতিয়া নতুনকৈ যি এক মানে ইচ্ছা বিজেপি আৰ এছ এছে দেখুৱাইছে, তাত কিন্তু বিজেপি বা মুখ্যমন্ত্ৰী কথাটো সুকীয়া। আৰ এছ এছে এতিয়াও এই ধাৰণাটোৰ সম্পৰ্কত আমাৰ স্পষ্ট আমি প্ৰতিচ্ছবি দেখা নাই। মোদী ডাঙৰীয়াই যিটো আহ্বান জনাইছিলে যে ডি পিবিলাক চেঞ্জ কৰিব লাগে, এতিয়ালৈকে আৰ এছ এছৰ মানুহে কিন্তু ডি পিবিলাক চেঞ্জ কৰা নাই। গতিকে মই আশা কৰিম যে মুখ্যমন্ত্ৰী মহোদয়ে নতুন প্ৰজন্মৰ সন্মুখত ৰাষ্ট্ৰীয় প্ৰেমৰ এটা প্ৰেৰণা সৃষ্টি কৰাৰ কাৰ্যসূচীক আমি আদৰণি জনোৱাৰ লগতে আৰ এছ এছৰ কৰ্মকৰ্তাসকলেও যাতে সমানেই ৰাষ্ট্ৰীয় পতাকাৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰে সেই ক্ষেত্ৰতো এটা ভূমিকা ল'ব বুলি মই আশা প্ৰকাশ কৰিছোঁ।